নমস্কার আপুনি চাই আছে দ্য মর্নিং শো মই জয়ন্ত মাধব গোস্বামী গোলাঘাটৰ কমার বন্ধাত নিশা চাঞ্চল্যকৰ ঘটনা যোগেশ্বৰ নাথ নামৰ এজন লোকৰ ঘৰত চাঞ্চল্যকৰ ডকাইতিৰ ঘটনা 9mm পিষ্টলৰ দুই জাই গুলি ফুটাই গৃহস্থক ভাবুকি গৃহস্থৰ হতে হটাহটি ডকাইতৰ দলৰ মুখত কাপোৰ বান্ধি আহিছিল ডকাইতৰ দলটোৱে ঘৰৰ ভিতৰত উদ্ধাৰ কৰা হয় দুটা খালী কাৰ্টিজ কমাৰবন্ধাৰ ৰাইডুঙিয়াত এই ঘটনা সংঘটিত হৈছে ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত এটা চাঞ্চল্যকৰ ডকাইতি ঘটনা সংঘটিত হৈছে গোলাঘাটৰ কমাৰবন্ধাত যোগেশ্বৰ নাথ নামৰ এজন লোকৰ ঘৰত ডকাইতৰ সন্ত্ৰাস 9mm পিষ্টলৰ দুই জাই গুলি ফুটাই গৃহস্থক ভাবুকি দিলে গৃহস্থৰ সৈতে হতাহতিত লিপ্ত হল ডকাইতৰ দল মুখত কাপোৰ বান্ধি আহিছিল ডকাইতৰ দলটোৱে ঘৰৰ ভিতৰত উদ্ধাৰ কৰা হৈছে দুটা খালী কাৰ্টিজ কমাৰবন্ধাৰ ৰাইডুঙিয়াত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ডকাইতিৰ ঘটনা ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে যদিও ডকাইতৰ কোনো সুংক্ষুদ্ৰ লাভ কৰিবলৈ সক্ষম হোৱা নাই এটা ত্ৰিশত আমাৰ দৰ্জা দুখন ঘাম ঘাম কৰি পেলাই যেতিয়া মানুহ চিঞৰ মই শুনিছোঁ মই প্ৰথম ভাইটি আৰু আমাৰ বোৱাৰীয়ে চিঞৰিছে বুলি ভাবিছোঁ দেউতা কিবা হৈছে বুলি তেওঁ গৈ পেলাই মাতিছিল তেতিয়াই গৈ ঘপককৈ মই জাষ্ট বিছনাখনত বহিছোঁহে ঠিক তেনে সময়তে গৈ আমাৰ দৰ্জাখন ভাঙি চাৰিজন মানুহ তেতিয়া মই পূৰা স্পষ্টকৈ দেখিছোঁ চাৰিজন মানুহে মুঠতে মোক বেৰি ধৰিছে আৰু মুখে একোনে মাতিবি আমি পুলিচৰ মানুহ বুলি আহি বেৰি ধৰিছে বেৰি ধৰাৰ লগে লগে দুজনে মোক বান্ধিব খুজিছে আৰু দুজন সেই মুহূৰ্ততে সেইডোখৰ পৰা আঁতৰি দিছিলে দুজনে মোক বান্ধিব খোজোতেই মই তেওঁলোকৰ হাতৰ পৰা কেনেবাকৈ হেৰি কৰি এজনক এটা ঘোচা দিয়া মোৰ পূৰা মনত আছে ঘোচাটো দিছোঁ ঘোচাটো দি মই চিধা ৰদ বুলি পেলাই ওলাই আহিছোঁ ওলাই আহি এখন চকীয়ে মুঠতে আঘাত লগাইছোঁ আৰু যিমানটো পাৰে মৰজোৰ দি মুঠতে মই তেওঁলোক এমাৰ দিবলৈ চেষ্টা কৰিছোঁ আৰু সেই মুহূৰ্ততে গুলি দুটা ফুটাই তেওঁলোক পলাই গুচি গৈছে অধিক খবৰ লাভ কৰিবলৈ ইউনুছৰ সৈতে আমি যোগাযোগ স্থাপন কৰিছোঁ আমাৰ গোলাঘাটৰ সংবাদদাতা ইউনুছ কি খবৰ আছে এইখিনি মুহূৰ্তত আপোনাৰ হাতত তদন্ত চলি আছে ডকাইতৰ কিবা সুসূত্ৰ লাভ কৰা হৈছে কিমানজনীয়া ডকাইতৰ দলে চলালে এই সন্ত্ৰাস হয় জয়ন্ত ক'ব লাগিব যোৱা নিশা যি গোলাঘাটৰ ৰাইডিঙীয়া যোগেশ্বৰ নাথ নামৰ যিজন ব্যক্তি তেওঁৰ ঘৰত 5-6 জনীয়া এটা ডকাইতৰ দল সোমাই তেওঁ ঘৰত লুটপাট চলায় আৰু ক'ব লাগিব যিহেতু তেওঁলোকৰ হাতত পিষ্টল লৈ আহিছিলে বা পিষ্টল লৈ আহিছিলে আৰু গৃহস্থ যোগেশ্বৰ নাথৰ যি লগত হতাহতি হৈছিলে হতাহতি হোৱা যোগেশ্বৰ নাথ বাসগৃহৰ ভিতৰতে ডকাইতৰ যিটো দল আহিছে দলটোৱে দুই জাইকে গুলি ফুটাইছে গুলি ফুটাই তেওঁলোকে আন্ধাৰৰ সুযোগ লৈ পলাই যাবলৈ সক্ষম হৈছে আৰু ক'ব লাগিব জয়ন্ত ইতিমধ্যে গোলাঘাট আৰক্ষীয়ে ইতিমধ্যে তেওঁলোকে তদন্ত চলাই আছে যদি কোনো এজন ডকাইতৰ দল বা ডকাইতৰ দলটো অনুসন্ধান কোন ক'ৰ পৰা আহিছিলে বা তেওঁলোকক এতিয়ালৈকে কোনো চিনাক্ত কৰিব পৰা নাই আৰু অধিক খবৰ তেওঁলোকে আৰক্ষীয়ে কিদৰে এই তদন্ত আগবঢ়াই নিয়ে এইটো পৰৱৰ্তী সময়তহে গম পোৱা যাব কেনেকুৱা ধৰণৰ সা সামগ্ৰী লুটপাট চলালে এই মুহূৰ্তত কিবা তথ্য লাভ কৰিছে জয়ন্ত ক'ব লাগিব তেওঁলোকে কোনো ধৰণৰ সা সামগ্ৰী নিবলৈ নোৱাৰিলে যিহেতু গৃহস্থ তেওঁলোক গৃহস্থৰ লগত যেতিয়া হতাহতি হ'ল গৃহস্থৰ লগত মাৰপিট হওঁতে তেওঁলোকে ভয় খালে ভয় খোৱাত তেওঁলোকে গুলি ফুটাই তেওঁলোকে পলাই যাবলৈ সক্ষম হ'ল কিন্তু তেওঁলোকে কোনো ধৰণৰ সা সামগ্ৰী বা লুটপাট কৰিবলৈ সক্ষম নহ'লে অস্ত্ৰধাৰী ডকাইতৰ তাণ্ডৱ অস্ত্ৰধাৰী ডকাইতে সন্ত্ৰাস চলালে স্বাভাৱিকতে এই মুহূৰ্তত সকলো আতংকিত হৈছে নিৰাপত্তাহীনতাত ভুগিছে হয় ক'ব লাগিব জয়ন্ত যিহেতু একোৱা ক'বলৈ গোলাঘাট সদৰ থানা আৰু কমাৰবন্ধা আৰক্ষী চকীৰ এই দুইটাৰ মাজতে এনেকুৱা দুইটা আৰক্ষী চকীৰ মাজত এনেকুৱা এটা ঘটনা হৈছে যে কমাৰবন্ধা গোটেই অঞ্চলটো চাঞ্চল্যময় সৃষ্টি হৈছে যে অস্ত্ৰধাৰী ডকাইতৰ দল ইতিমধ্যে গোলাঘাটত ঘূৰিবলৈ হৈছে যেতিয়া তেওঁলোকৰ ভয় ৰাইজৰ মাজত ভয় এভাৱ সোমাইছে ধন্যবাদ ইউনুছ ধন্যবাদ জনাইছো আপোনাক 5-6 জনীয়া ডকাইতৰ দলে এই তাণ্ডৱ চলালে গুলি ফুটাই পলায়ন কৰিলে আন্ধাৰৰ সুযোগ লৈ অৱশ্যে কোনো ধৰণৰ সা সামগ্ৰী লুটপাট চলোৱাত ব্যৰ্থ হ'ল এই ডকাইতৰ দলটোৱে এই মুহূৰ্তত আৰক্ষীয়ে কিন্তু ডকাইতৰ কোনো সুংক্ষুদ্ৰ লাভ কৰিবলৈ সক্ষম হোৱা নাই এই ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ গোলাঘাটবাসীয়ে যেন নিৰাপত্তাহীনতাত ভুগিছে জাষ্টিচ ফৰ উৰ্বশী মৰাণ ন্যায় পাবনে উৰ্বশী মৰাণে এই প্ৰশ্ন এতিয়া জোকাৰিছে ৰাজ্য
স্বামীর সন্ধান বিচাৰি হাহাকার করা এগারী মহিলার নাম হয়েছে উর্বশী মরাণ। কয়লা খনির কাম করবলে গিয়ে সন্ধানহীন হয়েছিল মহিলাগী স্বামী প্রাঞ্জল মরাণ। কিন্তু আরক্ষীর দুয়ারে দুয়ারে ঘুরে কোনো সঁহারি লাভ করা নাই এই দুর্ভোগিয়া মহিলাগী। অবশেষত গুয়াহাটিল আরক্ষী সঞ্চালক প্রধান জি পি সিংর সাক্ষাৎ পাবলে রই আছে মহিলাগী। যা তিনদিন ধরে রয়ে আছে যদিও বিজেপির সাক্ষাৎ পয়া নাই উর্বশী মরাণে। চলিত বর্ষর ছয় জানুয়ারীত লিডুর কয়লাখনিত কাম করবলে ঘরের উলাই গেছিল। কিন্তু ফেব্রুয়ারির এক তারিখে লিডুর কয়লাখনিত দুজন লোকর মৃত্যু হওয়ার বাতরি প্রকাশের পিছত প্রাঞ্জলক বিচারি হুয়া দোয়া লাগিছিল তিনিচুকিয়ার মাকুম শুকানি গাঁওয়ার পরিয়ালত। দুই ফেব্রুয়ারিত কয়লাখনির লোকে প্রাঞ্জলর ঘরলে গিয়ে পত্নী উর্বশী মরাণক পাঁচ লাখ টাকা দিব বিচারিছিল প্রাঞ্জলর নামত। কিন্তু স্বামী প্রাঞ্জলর অস্তিত্ব সন্দর্ভত একো পোৱা নাছিল তেওঁলোকে। কিন্তু এটি তিনি বছরিয়া সন্তানের সঙ্গে বসবাস করা প্রাঞ্জলর পত্নী উর্বশীয়ে কয়লা খনির কর্তৃপক্ষ দিয়া এই পাঁচ লাখ টাকা লওয়া নাছিল। উর্বশীয়ে কৈছিল যে মানুহতক টকাই মান দিব নোৱাৰে, টকাই তেওঁলোকক আজীবন খুৱাব নোৱাৰে, মানুহটো তেওঁলোকৰ বাবে অত্যন্ত প্রয়োজন, এইখিনি কথা জনাইছিল। সেই লোকসকলক উর্বশী এই কথা জনায় স্বামীর অস্তিত্ব বিচারিছিল, স্বামীর সন্ধান বিচারিছিল, কিন্তু কোনো কথার উত্তর দিয়া নাছিল। তিনি বছরিয়া সন্তানটিক বুকুত বান্ধি অসহায় প্রাঞ্জল পত্নীয়ে কৈছিল টকা নালাগে, মোক মাথো মোর স্বামীক ঘুরাই লাগে। ইয়ার পিছতে ঘটনা সন্দর্ভত লিডু আরক্ষী থানার গোচর রুজু করেছিল প্রাঞ্জল পত্নী উর্বশী মরাণে। কিন্তু মূল অভিযুক্ত গ্রেপ্তার করবলে হলে ডিজিপি নতুবা কোনো মন্ত্রী বিধায়কক লগ ধরব লাগিব বলে প্রাঞ্জল পত্নী কৈছিল আরক্ষীয়ে। ইতিমধ্যে স্থানীয় বিধায়ক তথা শ্রমমন্ত্রী সঞ্জয় কিষাণে পরিয়ালের সঙ্গে বার্তালাপ করেছে, আশ্বাস প্রদান করেছে যে দোষী করায়ত্ত করা হব। কিন্তু ইমানৰ পাছতো কোনো ধরনের আজি পর্যন্ত সঁহারি লাভ নকরিলে দুর্ভোগিয়া উর্বশীয়ে, যার বাবে মঙ্গলবারে কণমানি সন্তানটি কোণাত লৈ আরক্ষী সঞ্চালক প্রধানক সাক্ষাৎ করবলে গুয়াহাটির উলুবাড়ীস্থিত আরক্ষীর মুখ্য কার্যালয়ত উপস্থিত হল দুর্ভোগিয়া উর্বশী মরাণ। ন্যায়ের আশাত কোলাত কেঁচুয়া লৈ উর্বশীয়ে দিশপুরের পদূলি থিয় দি থাকিল দুদিনমান ধরে। মঙ্গলবারে কণমানি সন্তানটিক লৈ আরক্ষী সঞ্চালক প্রধানক সাক্ষাৎ করবলে আরক্ষীর মুখ্য কার্যালয়ত উপস্থিত হল উর্বশী। আরক্ষী সঞ্চালক প্রধানক লগ নাপায় অন্য বিষয়াক সকলখিনি জনায় আহে উর্বশী মরাণে। উর্বশী ক্ষতিপূরণ নালাগে, মাথো লাগে তেওঁ স্বামীক, আহক আমিও থিয় দিও উর্বশী মরাণ আর তেওঁর শিশু সন্তানটির কাষত। কিন্তু এটা ডাঙর প্রশ্ন এয়াই যে কোনে ন্যায় প্রদান করব এইগারী দুর্ভোগিয়া মহিলাক। কারণ লিডু আরক্ষীয়ে কৈছে যে যখন এজাহারত কয়লা মাফিয়ার নাম উল্লেখ করেছে উর্বশীয়ে, সেই কয়লা মাফিয়া করায়ত্ত করবলে হলে হয়তো বা মন্ত্রী বিধায়ক নতুবা আরক্ষী সঞ্চালক প্রধানক সাক্ষাৎ করব লাগিব। আর সেই পরামর্শ মানিয়ে এতিয়া আরক্ষীর দুয়ারে দুয়ারে ঘুরি ফুরিছে। মুখ্য কার্যালয়ত বুন্দাপর দিছে আরক্ষী সঞ্চালক প্রধানের বাবে, কিন্তু এতিয়াও সাক্ষাৎ লাভ করা নাই মহিলাগী। মহিলাগী নাসুরবান্দা, স্বামীর সন্ধান তেওঁক লাগিবই, গতি এতিয়া ন্যায় কোনে দিব মহিলাগীক? কারণ মন্ত্রী সঞ্জয় কিষাণে প্রতিশ্রুতি দিছিল, আশ্বাস প্রদান করেছিল যে ন্যায় প্রদান করা হব। কিন্তু আজি তিনি মাস উকলি যাওয়ার পিছতো কারোপরা কোনো একটা সদুত্তর লাভ করবলে সক্ষম হওয়া নাই দুর্ভোগিয়া মহিলাগী। অতি হৃদয় বিদারক একটা করুণ দৃশ্য কোলা কেঁচুয়া লৈ আজি তিনদিন ধরে গুয়াহাটীত বাহর পাতিও কোনো সদুত্তর লাভ করবলে সক্ষম হওয়া নাই উর্বশী। আজি প্রায় তিন মাস হবলে হয়ে আছে, নিখোঁজ হয়ে আছে, আমি মানুষজন আছে নে নাই এতালেক একো গম পোৱা নাই। যদিও নাই এতালেকে আমি গমে পোৱা নাই, ডেড বডিও পোৱা নাই, আমাক কোনেও সহায় করা নাই। ঘর গৈ ঘর বহুত মানুহে আমাক খবর লব গৈছে, দল সংগঠনের পৰা আদি করে লোকেল এম এল এ সকলোবিলাকে গৈছে, সবে আশাকে দি আহে, কিন্তু কোনেও সঠিক রিজাল্ট দিব পৰা নাই। আৰু আমি দুটা দাবিয়ে কৈ আছোঁ, মোৰ মানুহজনৰ ডেড বডিটো উলিয়াই দিব লাগে, আৰু মই এজাহাৰত যিবিলাক মানুহৰ নাম উল্লেখ কৰিছোঁ তেওঁলোকক এৰেষ্ট কৰিব লাগে, তেওঁলোকে এটাও মোৰ দাবী পূৰণ কৰিব পৰা নাই। সেইটো কাৰণে মই অ'চি ছাৰ লিডু অ'চি ছাৰৰ লগত মই লাষ্ট কথা পাতিছিলোঁ, তেতিয়া তেখেতে কৈছে আপুনি যিবিলাক মানুহৰ নাম ইয়াত এজাহাৰত উল্লেখ কৰিছে তেওঁলোক ডাঙৰ ডাঙৰ কয়লা মাফিয়া, তেওঁলোকক আমি ইমান সোনকালে ইমান পটককৈ ধৰিব নোৱাৰোঁ, এৰেষ্ট কৰিব নোৱাৰোঁ। আপুনি যদি তেওঁলোকক এৰেষ্ট কৰাটো বিচাৰে তেনেহ'লে ডাঙৰ ডাঙৰ মন্ত্ৰী এম এল এ আৰু ডাঙৰ ডাঙৰ বিষয়াৰ লগত আলোচনা কৰিব লাগিব আৰু কণ্টেক্ট কৰিব লাগিব, তেতিয়াহে আমি সিহঁতৰ পৰা অৰ্ডাৰ পালেহে আমি ধৰিব পাৰিম বুলি কোৱাৰ কাৰণে আমি ইয়াত আহিব লগা হৈছে। মই
ন্যায় বিচাৰিছোঁ মোৰ ল'ৰাটোৰ কাৰণে, ল'ৰাটোৰ ভৱিষ্যতৰ কথা চিন্তা কৰি মই ওলাই আহিছোঁ। আপোনাক কি ক'লে ভিতৰত ছাৰক লগ কৰিলে? আপুনি হয় তেখেতে জনাম বুলি কৈছে। শেহতীয়া যিটো কথা বতৰা হৈছে, অ'চিজনে আমাৰ উৰ্বশী মৰাণক কল কৰি কৈছে যে এজাহাৰত যি তিনিজন মূল মানুহ যাৰ বাবে আচলতে আমি পাঁচজন মৰাণ বুলি এজন হেৰুৱালোঁ, তেওঁলোক এৰেষ্ট কৰিব নোৱাৰোঁ। তেওঁলোক বহুত ডাঙৰ লেভেলৰ মানুহ, তেওঁলোক ডাঙৰ ডাঙৰ কয়লা মাফিয়া, তেওঁলোকক এৰেষ্ট কৰিব নোৱাৰোঁ। আৰু যেতিয়ালৈকে ডাঙৰ অফিচাৰে বা শীৰ্ষ পৰ্যায়ৰ আৰক্ষী বিষয়া বা মন্ত্ৰী মুখ্যমন্ত্ৰীৰ পৰা অৰ্ডাৰ নাহিব তেতিয়ালৈকে আমি তেওঁক হাত লগাব নোৱাৰোঁ, এই কথাটো তেওঁ স্পষ্টভাৱে আমাক জনাইছে। আৰু সেই উভয়তে আমি গুৱাহাটীলৈ আহিয়েই ইয়াতে উলুবাৰীৰ খুব ধুনীয়াকৈ প্ৰতিটো কেছ তেওঁ টুইট কৰি জনাই থাকে, আপডেট দি থাকে। আমি তেওঁক আচলতে জনাবৰ কাৰণে আহিলোঁ, আমি ঠিক লগ নাপালোঁ। কিন্তু ইয়াতে তেৰণ বুলি এজন ছাৰে খুব ধুনীয়াকৈ কথাকেইটা কাণ পাতিছে আৰু এ টু জেড ঘটনাটো প্ৰথমৰ পৰা শেষলৈকে কি পৰ্যায়ত আছেগৈ তেওঁ লৈছে আৰু তেওঁৰ নোট বহীত নোট কৰি লৈছে প্ৰতিটো কথা, যে সহকাৰে নাম সহকাৰে তেওঁ নোট কৰি লৈছে। আৰু ডি ছাৰৰ লগত আজিৰ দিনটোত তেওঁ কনচাল্ট কৰিব, দুটাকৈ মোবাইল নাম্বাৰ আপোনাৰ আমাৰ পৰা লৈ ৰাখিছে আৰু ইয়াতে তেওঁ হোৱাটছএপৰ জৰিয়তে এটাখিনি কথা বতৰা জনাম বুলি কৈছে। আমি খুব আশাৰে তেওঁ কথা বতৰাখিনি কৈ তেওঁৰ আশ্বাস লৈ তেওঁৰ অফিচৰ পৰা ওলাই আহিছোঁ আৰু আমি আশাবাদী যে তিনিচুকীয়াৰ লিডু থানাত অ'চিয়ে যিটো কাম কৰিব পৰা নাই, আহিব লগা দিনত যি নিৰ্দেশ মৰ্মে, অসম চৰকাৰৰ নিৰ্দেশ মৰ্মে সেই ভুক্ত যিসকল মানুহ আছে, বি গণেশ, ৰাজা, কমল ছাৰ, এওঁলোকক এৰেষ্ট কৰা হ'ব আৰু উৰ্বশী মৰাণক ন্যায় দিয়া হ'ব। প্ৰাঞ্জল মৰাণ যিহেতু নাইকিয়া হৈছে, তেওঁৰ মৃতদেহ উদ্ধাৰ কৰিব, এই কথাটো আমি আশা লৈ তেওঁৰ পৰা ওলাই আহিছোঁ। আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। সময় হৈছে এটা চমু বাণিজ্যিক বিৰতিৰ। বিধানসভা চৌহদত বিৰোধী কংগ্ৰেছৰ প্ৰতিবাদ, কলা পোচাক পৰিধান কৰি কংগ্ৰেছৰ প্ৰতিবাদ, ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজৰ বিৰুদ্ধে এই প্ৰতিবাদী কাৰ্যসূচী, দেশজুৰি কংগ্ৰেছৰ ত্ৰিশ দিনীয়া সত্যাগ্ৰহ কাৰ্যসূচী, বিধানসভাতো কলা পোচাক পিন্ধি প্ৰৱেশ কৰে কংগ্ৰেছ বিধায়কসকলে, আজি দেশজুৰি সংবাদমেলৰ আয়োজন কৰিছে কংগ্ৰেছে, প্ৰতিখন ৰাজ্যত কংগ্ৰেছৰ সংবাদমেলৰ আয়োজন। বিধানসভা চৌহদত বিৰোধী কংগ্ৰেছৰ প্ৰতিবাদ, কলা পোচাক পৰিধান কৰি কংগ্ৰেছে সাব্যস্ত কৰিছে প্ৰতিবাদ, ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজৰ বিৰুদ্ধে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে, সমগ্ৰ দেশজুৰি কংগ্ৰেছৰ ত্ৰিশ দিনীয়া এই সত্যাগ্ৰহ কাৰ্যসূচী, বিধানসভাতো কলা পোচাক পৰিধান কৰি প্ৰৱেশ কৰে কংগ্ৰেছ বিধায়কসকলে, আজি দেশজুৰি সংবাদমেল সম্বোধন কৰিছে কংগ্ৰেছে, প্ৰতিখন ৰাজ্যত কংগ্ৰেছ নেতৃত্বই সংবাদমেলৰ আয়োজন কৰিছে। আমাৰ দেশৰ সংবিধান ৰক্ষা কৰিব লাগিব, গণতন্ত্ৰ ৰক্ষা কৰিব লাগিব। বিৰোধীৰ যি গুৰুত্বপূৰ্ণ ভূমিকা, এই গুৰুত্বপূৰ্ণ ভূমিকা আমি সংৰক্ষণ কৰিব লাগিব। কিন্তু দেশত যি চৰাচৰী শাসন চলিছে, এই শাসনত বিৰোধীক যি সুবিধা দিব লাগে, বিৰোধীক যি বক্তব্যৰ সুবিধা দিব লাগে, এই সকলোবিলাক খৰ্ব কৰা হৈছে। বিশেষকৈ ৰাহুল গান্ধী ডাঙৰীয়াই লোকসভাৰ অধ্যক্ষক কৈছিল যে মই লণ্ডনত কি কলো সেই বিষয়ত মোক সংসদত কবলৈ দিয়ক, সেয়া মোৰ অধিকাৰ। কিন্তু সেই অধিকাৰ পৰা তেওঁক বঞ্চিত কৰিবলৈ ততাতৈয়াকৈ তেওঁৰ সাংসদ পদ খাৰিজ কৰা হ'ল আৰু এই সাংসদ পদ খাৰিজ কৰাকে আদি কৰি গোটেইবিলাক আমি যদি চাওঁ, এটা মানে পৰিকল্পিতভাৱে গণতন্ত্ৰত বিৰোধীৰ ভূমিকা নচ্ছাত কৰি ফেচিষ্ট শাসনলৈ ভাৰতক আনিবলৈ যত্ন কৰা হৈছে আৰু ইয়াৰ বিৰুদ্ধে আজি আমি প্ৰতিবাদ কৰিছোঁ। এনেধৰণেৰে কংগ্ৰেছ দল ভাৰতবৰ্ষৰ আটাইতকৈ পুৰণা দল। কংগ্ৰেছ দলে ভাৰতৰ সংবিধানখনক নামানে, ভাৰতৰ আইন কানুন যিদল যিটো দলে নামানে সেই দলটো হ'ল কংগ্ৰেছ দল। 1776ত 25 ছেপ্টেম্বৰত কংগ্ৰেছ দলে ভাৰতবৰ্ষৰ জৰুৰী কালীন ঘোষণা কৰিছিল, ইমাৰজেঞ্চি কল কৰিছিল ইন্দিৰা গান্ধীৰ নেতৃত্বত। আৰু সেই কংগ্ৰেছ দলে আজি কয় যে ভাৰতত আজি আইন ব্যৱস্থা নাই বুলি কৈছে। মই কওঁ যে কংগ্ৰেছ দলে আইনক সন্মান কৰক। তেওঁলোকৰ যি নেতা আছিলে, প্ৰাইম মিনিষ্টাৰ প্ৰজেক্টেড কেণ্ডিডেট ৰাহুল গান্ধী ডাঙৰীয়া, এটা সম্প্ৰদায়ক যিধৰণে তেওঁ ব্যৱহাৰ কৰিলে, তাৰ আধাৰত ডিফৰ্মেশ্যন কেছ যি হ'ল, সুৰাট কোৰ্টত যিটো ৰায় হ'ল, তেওঁলোকে এপিল কৰিব লাগিছিল। এপিলেট অথৰিটি আছে, তাৰপিছত সুপ্ৰিম কোৰ্ট যাওক, হাইকোৰ্ট যাওক,
তাকে নকৰি তেওঁলোকে ৰাজপথত ওলাইছে। কাৰণটো কি যে তেওঁলোকৰ আজি উচিও নাই হাতত। কংগ্ৰেছৰ দশা কি হ'ব আপোনালোকে চাই থাকক, 2024 আহিবলৈ দিয়ক। মই আজি কৈছো আপোনালোকে 2024 কংগ্ৰেছ চাফা চাফাই হৈ যাব, চাফাই আৰু অসমত বিগ জিৰ' হ'ব। আমি কি কৰিব লাগিব, মহামান্য আদালতক আমি মানিব লাগিব, বিজেপি তাৰ ওপৰত নহয়, আইন আদালতৰ ওপৰত আমি নহয় দেই, আমি আইন আদালতক মানি চলো। ভাৰতীয় জনতা পাৰ্টি এটা ডিচিপ্লিন পাৰ্টি, আৰু কংগ্ৰেছৰ যে ডিচিপ্লিন নাই অল ইণ্ডিয়াত আজি সেইটো এক্সপ'জ হৈ গ'ল জনতাৰ মাজত। ৰাহুল গান্ধীয়ে নিজে কৰা কৃতকৰ্মৰ ফল নিজে ভোগ কৰিছে, আৰু কথাটো হ'ল যে তেওঁলোকে নিজৰ নেতাজনে আচলতে কি কৰিছিল তাক লৈ পৰ্যালোচনা কৰক। যদি তেওঁলোকৰ নেতা হলে যে ভুল কৰিব নোৱাৰিব তেনেকুৱাটো কথা নাই, তেওঁলোকে এই গান্ধী পৰিয়ালক অনাহকতে সকলো সময়তে ৰক্ষণাবেক্ষণ দিব যোৱাৰ কাৰণে কংগ্ৰেছ দলটোৰ আজিৰ এই পৰিৱেশ। মই আশা ৰাখো যে কংগ্ৰেছী লোকসকলে এবাৰ নিজৰ পৰ্যালোচনা কৰক। গান্ধী পৰিয়াল মানেই তেওঁলোকে একেবাৰে গান্ধী পৰিয়াল বুলি শুনিলে ৰক্ষণাবেক্ষণ দিয়াৰ যিটো ব্যৱস্থা, এই ব্যৱস্থাটোৰ পৰা যিদিনাখন কংগ্ৰেছ ওলাই আহিব নোৱাৰিব সিদিনাখনলৈ কংগ্ৰেছৰ কোনো কাৰণত উদ্ধাৰ হ'ব নোৱাৰে। কংগ্ৰেছ ভাৰতবৰ্ষৰ জনসাধাৰণৰ মাজত সেই পৰ্যায়লৈ গৈ আছে আৰু তললৈকে গৈ থাকিব। নেতা তেওঁলোকৰ কোন, মল্লিকাৰ্জুন খাৰ্গে নে গান্ধী, সেইটো প্ৰমাণ কৰক। তেওঁলোকৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে, কিন্তু তেওঁলোকে এতিয়াও গান্ধী ফেমিলিক ইমান তুষামোদ কৰি থাকে, সেইটোৱে ৰাইজে বুজি পাইছে যে এই কথাটোৱে এইটোৱে বুজাইছে যে গান্ধী ফেমিলিক তুষামোদ কৰোঁতে কৰোঁতে গোটেই কংগ্ৰেছ দলটো একেবাৰে শেষ হৈ গ'ল, আৰু সেইটোৱে এতিয়া প্ৰমাণ হৈছে। ডেফিনেটলি ফেশ্বন শ্ব', আৰে মানুহে কলা কাপোৰ পিন্ধে এটা কাৰণত যে কোনোবা এজন ভাৰতৰ ভাৰতবৰ্ষৰ নাগৰিকক অন্যায় হৈছে। ইমান গান্ধীৰ ৰাহুল গান্ধীৰ বিৰুদ্ধে লাগে সপক্ষে লাগিছে, কি আছে ইয়াত, কিয় ইমান তুষামোদ চলে? তাৰমানে তেওঁলোকে অকল গান্ধী ফেমিলি বাৰে কংগ্ৰেছে কাকো চিনি নাপায়, এইটো হল কংগ্ৰেছৰ ডাঙৰ বিপৰ্যয়। গণতন্ত্ৰ, গণতন্ত্ৰ য'ত হত্যা হ'ব তাত আমি আছো। গণতন্ত্ৰ কোনোপধ্যে আমি হত্যা হ'ব দিব নোৱাৰি। ডেমক্ৰেচি হত্যা হ'ব, ভাৰতৰ সংবিধানক হত্যা কৰাৰ প্ৰচেষ্টা হ'ব, ডেমক্ৰেচি থ্ৰেটত পৰিব, তাত আমি বিৰোধিতা কৰিম। মই ভাবোঁ প্ৰত্যেকজন ভাৰতীয় নাগৰিক তাতে বিৰোধিতা কৰিব কৰিব লাগে। আৰু যিটো ৰাহুল গান্ধী ডাঙৰীয়াৰ মেটাৰত যিটো কৰিলে তথাপি মানে বিজেপি চৰকাৰে, বিজেপি চৰকাৰৰ পৰামৰ্শত স্পীকাৰ ডাঙৰীয়া যিটো কৰিলে তেখেতৰ বাৰু যিবিলাক চলি আছে, মই ভাবোঁ এইটো গণতন্ত্ৰৰ কাৰণে বহুত ডাঙৰ থ্ৰেট এটা। গতিকে এটা ৱৰ্ল্ডৰ ভিতৰত আমাৰ গণতন্ত্ৰ পৰিচিত গণতন্ত্ৰ, গতিকে বিজেপিৰ হাতত আমাৰ গণতন্ত্ৰ মৃত্যু হ'ব এই কথাটো কোনোপধ্যে সহ্য কৰিব নোৱাৰে। নাই চাওক, চাওক মই কলো যে গণতন্ত্ৰ হত্যা হ'ব তাত আমি বহি থকাত নাই। এটা উদ্বেগজনক খবৰ সৰ্বসাধাৰণৰ ওপৰত পুনৰ মাধমাৰ কেন্দ্ৰীয় চৰকাৰৰ। পুনৰ বৃদ্ধি হ'ব জীৱনদায়িনী ঔষধৰ দাম, দাম বৃদ্ধি পাব 800 অবিধৰো অধিক ঔষধৰ। 1 এপ্ৰিলৰ পৰা 12% বৃদ্ধি পাব ঔষধৰ দাম। পেইন কিলাৰ, এণ্টিবায়টিক, এণ্টি ইনফেক্টিভ, হৃদৰোগ, জ্বৰ, ডায়েবেটিছ, সংক্ৰমণ, ৰক্তজনিত ৰোগৰ ঔষধৰ দাম বৃদ্ধি পাব। লগতে যক্ষ্মা, উচ্চ ৰক্তচাপ, ছালৰ ৰোগ, কৰ্কট ৰোগৰ ঔষধৰ দামো বৃদ্ধি পাব। 2022ৰ আগলৈকে এনে ঔষধৰ মূল্য 2-3% বেছি বৃদ্ধি হোৱা নাছিল, কিন্তু এইবাৰ একেবাৰতে 12% বৃদ্ধি হ'ব ঔষধৰ দাম, আৰু ইয়াকে লৈ 2 বছৰত 22% পৰ্যন্ত বৃদ্ধি পাব ঔষধৰ দাম। 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হ'ব ঔষধৰ বৰ্ধিত নিৰিখ। স্বাভাৱিকতে এই মুহূৰ্তত সৰ্বসাধাৰণ ৰাইজৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এইফালে মূল্যবৃদ্ধিৰ জুই, অত্যাৱশ্যকীয় সা সামগ্ৰীৰ দাম অব্যাহত আছে। ইন্ধনৰ মূল্যবৃদ্ধি, ৰন্ধন গেছৰ মূল্যবৃদ্ধি আৰু তাৰ সমান্তৰালকৈ এইবাৰ জীৱনদায়িনী ঔষধৰ দাম। লাইফষ্টাইল ডিজিজৰ পৰা আৰম্ভ কৰি সাধাৰণ জ্বৰলৈকে সকলো ৰোগৰ ঔষধৰে দাম বৃদ্ধিৰ সিদ্ধান্ত। আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। দ্য মৰ্ণিং শ্ব'ত সময় হ'ল আন এটি চমু বাণিজ্যিক বিৰতিৰ। বল স্ট্রং নহয়, মাইথন স্ট্রং, মাইথন স্টিল নির্মাণৰ মানদণ্ড।